Hey, good morning and welcome back to my YouTube channel Neda's Blog Loi. Aji bahut din hol blog banwa nasilu take aji bhabilu aji tu baname banam etu karane hoy uthi chobita khuliye amoy video koribole start koriye dilu take aji video tu banam arambho koru aho apnaloke sabo hek kori pine aro जो भल पाए लाइक कर विचन पर उठिल उठि मिली चुली प्रथम बांधि ललो ताके इतना आठुआ खुल आज लाइट अफ कर देखा आसो किन दिन तो आरम्भ करूँ प्रथम ये सर लाइट होते जी मैं ज्वलि लाके अफ कर ल नेक्स्ट आम खुल खिड़की मैं भाँ जो नेचुरल बता और लाइट अहा तो रूम अलग हम बहुत प्रयोजन तेजे खिड़की खुली लो मैं सदा शु उठी फर्स्ट काम हेटे करूँ जाते थी ना जाए बाय मिस्टेको तो एफाले मैं मेली थोड़ा कपूर जीतु कल बरखुण दी मोर कपूर एक बारे नुशुकाले इतिया मोर रूम हो गल साफा सब जापिल कपूर कटा जीक मिली थोड़ा सीकटाओ जापि मिली रेडी और ये मोर आज ग्लास ताते आसे पानी लगते धनिया गुटी एटु मैं कल राति हुआ आगते मैं तिये मिली थोड़ दिया इतिया पानी किचेन गई पे बॉइल करेंगे तो बोलो आम जाऊँ किचेन इतना मोर रूम साइडते आसे किचेन तो प्रथम मग एट लै लगते आम इतना पानीखिनि दिम सॉरी मैं कन्फ्यूज हो गई कि कोई लगे सो इते पानीखिनिटा दिम गुटिये सुटिये ढाली दिम आरो एखिनि पानी एतिया बॉइल होबोलै दिम आरो पानीखिनि इमान लेके बॉइल करिम जाते पानीखिनि आधा हो जाए आरो धुनियाके धनिया गुटिखिनि रसतो उलाय जाए पानीत आपनालोकक जेहेतु देखालै मय किचेनत पानीखिनि तुलि थय आइजो धनिया पानीखिनि इतना पे गरम हाल मैं बाहर के बहि आसो इतने मैं अपना कह दूँ आगते जीतु मैं गरम पानी खासी इतना मैं लोग धनियाओ खाँ के खाँ ते कह दूँ भाई धनिया पानी मैं ये कारण खाँ मैं कईदिन आगत मैं टेस्ट करइड तो मोर अलग बेसि ऊलाले ताकि मोर मेडिसिन लबले मन ना और जीतु बेसि बहा ना हेतु कारणे मैं होम रेमेडी ट्राई करिसु आरो एतु होम रेमेडी मैं एटा चैनलर पर पाइसिलु तेउ चैनल तो खूब फेमस है बहुत शुनिसे सके नाम तो फिट ट्यूबर है तार चैनल तो बहुत भाल भाल बस्तु देखाय बहुत यूजफुल है मानुर कारणे बहुत हेल्पफुल है कि आयुर्वेदिक ऊपर देखाय आरो तो ताके चैनल तो पर चालू आरो हेया ट्राई करिसु आगते लास्ट मान्थ तो मैं ट्राई करूँ बहुत लेके कमी गई कि मैं तार पद भाविल भल हो गल निकी मैं टेस्ट नक मैं बंध कर दी बट यार भाविल टेस्ट कराए चाँव कि नर्मेल हुआ ना नर्मेल रेन्ज लेके अहर ना सो भाविल स्टार्ट कर दूँ ताके स्टार्ट कर आई होप वन मान्थ वन एंड हाफ मान्थ भर रेन्ज आ जाए and I'll get fit aro amar pani hoy gol boil eta dhuniyake etia ami चाकनी एन लैसो इते ग्लास इतना आम ढाली दिम पानीखिनि और चेकनी क्या लैस गम पासे जाते धुनिया के पानीखिनि
ফিল্টাৰ হৈ যায় আৰু গুটিখিনি যাতে থাকি যায় ইয়াতে আপোনাৰ চেকনিখনত দেখিছে গুটিখিনি থাকি গৈছে আৰু এইফালে মগটো লাগে যেনেকৈ মই আপোনালোকক এতিয়া দেখালোঁ পানীখিনি হৈ গ'ল গৰম আৰু মই এইখিনি উলিয়াই ল'লোঁ তাকে এতিয়া অলপ বাহিৰতে বহোঁ ইয়াতে বহি পিনে খাওঁ পানীখিনি যিহেতু বাহিৰত বহাও বহুত ভাল সদায় আমি কিমান ৰুমত সোমাই থাকিম আৰু তো সেইটো কাৰণে মই সদায় শুই উঠি ৰাতিপুৱা আৰু আবেলি সময়তো অলপ দেৰি এঘণ্টা আৰু যিমান দেৰি হয় আৰু যিমান দেৰি বাহিৰত একো যেতিয়া কাম নাথাকে বাহিৰতে বহোঁ অলপ দেৰি বাহিৰৰ নজাৰা চাওঁ তাকে এতিয়া অলপ দেৰি ইয়াতে বহি এনজয় কৰোঁ মোৰ ড্ৰিংক ধনিয়া পানীখিনি খাই থাকোঁতে মনত পৰিলে যে মই আপোনালোকক কৈ দিওঁ যে মই ক'ত আছোঁ যোনসকলে মোক আগৰ পৰা চাই আছে মোৰ ভিডিঅ' চাই থাকে তেওঁলোকেতো গম পাইছেই আৰু বাট যোনসকলে মোৰ ভিডিঅ' ফৰ দ্য ফাৰ্ষ্ট টাইম চাইছে আৰু যাক মই প্ৰথমবাৰৰ কাৰণে লগ পাইছোঁ তেওঁলোকৰ কাৰণে মই জনাই দিছোঁ যে মই থাকোঁ গুৱাহাটীত কিন্তু এতিয়া মই আছোঁ মোৰ মাৰ ঘৰত হয় যিহেতু মানে কি হ'ল এতিয়াতো এইটো কাহিনী হ'ল এটা মোৰ লগত যিটো মই সকলোকে কৈছোঁ বেছি ডাঙৰ কাহিনী নহয় সৰু কাহিনীয়ে হ'ল আৰু কি হ'ল যে মই আহিলোঁ গুৱাহাটীৰ পৰা তিনিচুকীয়ালৈ যিহেতু অলপ কাম আছিলে ঘৰত তিনিচুকীয়া ঘৰত অলপ কাম আছিলে তাকে কামটো জলদি খতম নহ'ল অলপ লম্বাত আনিলে আমি ভাবিছিলোঁ জলদি খতম হৈ যাব তো অলপ লম্বাত আনিলে সেইটো কাৰণে মই ভাবিলোঁ মই মোৰ নিজৰ ঘৰলৈ আহোঁ মাহঁতকো অলপ দিন থাকি যাওঁ ইয়াতো থাকি যাওঁ সেই বুলি আহিলোঁ মোৰ পাতিদেৱে থৈ গ'লহি অহাৰ পিছত গম পাইছে আৰু কি হ'ল কাৰ্ফিউ লাগিলে ইটো সিটো ষ্টাৰ্ট হৈ গ'ল সেইবুলি মই যাবলৈ নাপালোঁ এতিয়াতো যিহেতু ইণ্টাৰ ডিষ্ট্ৰিক্ট বন্ধ তো মই সেইটো কাৰণে যাবলৈ পৰা নাই তিনিচুকীয়াও যাবলৈ পৰা নাই মোৰ পাতিদেৱকো লগ কৰিব পৰা নাই যিহেতু মই তাক বহুত মিছ কৰিছোঁ যাম যেতিয়া খুলিব তেতিয়া যাম কিয় কাৰণে এতিয়া যিহেতু যিটো পৰিস্থিতি তো আমি বেছি বাহিৰলৈ ওলাই যোৱা এইবিলাক কৰাও বেয়া যিহেতু বাই গড গ্ৰেচ ভগৱানৰ কৃপাত এতিয়ালৈকে আমাৰ ঘৰৰ মোৰ পাতিদেৱ হওক বা মোৰ ঘৰৰ হওক কাৰো একো হোৱা নাই আৰু আই হোপ এণ্ড আই উইচ নহয় আই প্ৰে ভগৱানক যে কাৰো যাতে এইবিলাক একো হ'ব নালাগে আৰু সেয়া আপোনালোকেও ভালছে থাকিব সুৰক্ষিত থাকিব ঘৰৰ ভিতৰতে থাকিব প্ৰয়োজন হ'লেহে বাহিৰলৈ ওলাই যাব আৰু হাইজিন মেইনটেইন কৰিব মই আপোনালোকক এটা বস্তু ক'ব বিচাৰিছোঁ এটা মোৰ প্ৰফিটৰ কথা মানে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ যিহেতু গুৱাহাটীত অকলে থাকোঁ মোৰ পাতিদেৱ আৰু ময়ে থাকোঁ তো চব কাম ময়ে কৰিব লাগে আৰু পাতিদেৱে হেল্প কৰি দিয়ে বাৰু এইটো নহয় যে সিকো কাম নকৰে সি মোক বহুত হেল্প কৰি দিয়ে বাট তাৰো নিজৰ কাম থাকে তো সেইটো কাৰণে সি মোক ইমানখিনি যিমানখিনি মই ঘৰত ফেচিলিটিজ পাওঁ সেইখিনিতো কৰিব নোৱাৰোঁ তো সেইটো কাৰণে ঘৰ আহিলে মোৰ এইটো কাৰণেই ভাল লাগে যিহেতু মই একো কামেই কৰিব নালাগে এইটো নাভাবিব মই একো কাম নকৰোঁ বুলি মই কৰোঁ মাক হেল্প কৰি দিওঁ কিন্তু মষ্ট অফ দ্য টাইম মষ্ট অফ দ্য থিংছ চব মায়ে কৰে খানা বনোৱাৰ পৰা আদি কৰি চবটো মায়ে কৰি দিয়ে তো ইয়াতে বহি পিনে বাছ আৰামছে খাওঁ পিওঁ আৰু মজে কৰোঁ তো তাকে ঘৰলৈ আহি সেইটো কাৰণে চবতকৈ বেছি ভাল লাগে মোৰ বহুত দিনৰ পিছত বিকজ সদায় কিমাননো কাম কৰি থাকিব ন গুৱাহাটীততো চব নিজে কৰিব লাগে তো সেইটো কাৰণে ইয়াতে মই মাক চব হেল্প কৰি দিওঁ ৰুটি বনালে ৰুটি মায়ে বেলে মই বনাই দিওঁ বাচন ধুই দিওঁ সেইবিলাকে আৰু এয়া চব মই ধুনীয়াকৈ গোটেই পানীখিনি খাই ফিনিছ কৰি দিলোঁ আৰু লাষ্টত এই দুটামান গুটি থাকি গৈছিলে সেইটো কাৰণে লাষ্টখন নাখালোঁ আৰু চ' মই খাই খতম হৈ গ'ল পানী মই আহি পালোঁহি এতিয়া কিটচেনত মায়ে কাটি আছে পিঁয়াজ সেইফালে ৰুটি বেলি থৈছে আৰু এইখন মই ৰুটি তাৱাত পাতি দিলোঁ আৰু মায়ে যিখিনি পিঁয়াজ কাটি আছিলে সেইখিনি পিঁয়াজ আছিলে এইটো অমলেটৰ কাৰণে আৰু এই অমলেটটো বনি আছে ভাইটিৰ কাৰণে আৰু এইখন এখন প্লেট ৰেডি ৰুটি অমলেট আৰু গাখীৰ একাপ এয়া ভাইটিৰ প্লেট হয় সিহঁতে এনেকৈ খায় আৰু এইখন হৈছে মোৰ প্লেট মই ৰুটিৰ লগত জেম খাইছোঁ তেনেকৈ মই আপোনালোকক কৈছিলোঁ মাক বাথৰুম হেল্প কৰোঁ তাতে এতিয়া যিহেতু ব্ৰেকফাষ্ট কৰিছোঁ বৰ হৈ গ'ল
এতিয়া যেহেতু আপোনালোকক দেখালোঁ খাই বৈ আজৰি হ'লোঁ বাচন চাচন ধুলোঁ এতিয়া যাম গা ধুবলৈ কিন্তু মই গা ধুবলৈ যাওঁ বুলি ক'লোঁ কিন্তু মায়ে ক'লে যে মায়ে গা ধুই লৈ তাকে মা গা ধুবলৈ সোমালে যিহেতু মানে ঘৰত কোনোবা ন কোনোবা এটা লাগেই ন যদি কোনোবা বাই চান্স আহি যায় তো সেইটো কাৰণে সেই বুলিয়ে মই গা ধুবলৈ নোসোমালোঁ আৰু বিকজ বেলেগ বাথৰুমতো মই গা ধুবগৈ পাৰিলোঁ হয় কিন্তু নগ'লোঁ আৰু বিকজ সেই বুলিয়ে যদি কোনোবা আহে দৰ্জা খুলিব লাগিব আৰু যি কাম আছে দেখাব লাগিব কৰাব লাগিব সেই বুলিয়ে মই নগ'লোঁ তো মাক যাবলৈ দিলোঁ মই ৰখি দিলোঁ আৰু যিহেতু মোৰ এতিয়া ব'ৰ লাগিছে তো মই ভাবিলোঁ বা কৰোঁ টাইম পাছ গেমতে খেলোঁ আপোনালোকক দেখাই আছোঁ মই কি গেম খেলি আছোঁ গা ধুই আজৰি হৈ আহিছিলোঁ দেখিলোঁ দুটা ধুনীয়াকৈ বান্দৰ কল খাই আছে এইকেইটা গৈছেগৈচোন আই হোপ নাযায় তেহেঁতি এইয়া নগ'লে দেই বহিছে আমি অলপ চাই লওঁ তেতিয়ালৈকে এইটো পূৰা কল খাইছে গুচাই গুচাই বান্দৰবিলাকক কিন্তু চাই বৰ ভাল লাগে দেই একদম মানুহৰ নিচিনাকৈ কৰে আহিলোঁ কিচেন হ'লে বান্দৰক যিহেতু আপোনালোককো দেখালোঁ বান্দৰ চাই আজৰি হৈ গ'ল কিবা গ'লগৈ আৰু এয়া মায়ে পটল কাটি থৈছে তাকে মই এতিয়া বহাব লাগে বোলে মই বনাই দিব লাগে তাকে বনাই লওঁ পটল ভাজিখন আৰু এয়া মই চব্জি বহাই দিলোঁ আৰু সিজিবলৈ দিওঁ আৰু এতিয়া এয়া মই কৰি ল'লোঁ মোৰ প্লেট ৰেডি মই লৈছোঁ পটলৰ চব্জি দাইল ভাত লগতে অলপ আচাৰ লৈ লৈছোঁ এইটো হয় মায়ে বনোৱা আমৰ আচাৰ তাকে এতিয়া মই লাঞ্চটো কৰি লওঁ এতিয়া হৈছে আবেলি আৰু এনেই অলপ বাহিৰতে বহি আছোঁ তাকে ভাবিলোঁ আপোনালোকক মোৰ ঘৰৰ অলপ ছোট ছোট নাজাৰা এটা দেখাই দিওঁ এয়া গলি আমাৰ ঘৰলৈ সোমোৱা মেইন ৰোডৰ পৰা এইটো গলিত সোমাব লাগে আগতেও ভিডিঅ'জবিলাকত মই দেখাইছোঁ ৰাস্তাটো বাৰু এতিয়া বৰষুণ দিছে কাৰণে পৰা গেলাই গৈছে আৰু তো এইখন গেট এইখনৰ পৰা এইটো আমাৰ ঘৰ চ' এইখন গেটেদি সোমাব লাগিব এতিয়া আৰু এয়া আমাৰ চব কিমান গাড়ী আছে আমাৰ ঢেৰ গাড়ীয়ে গাড়ী জাষ্ট কিডিং আমাৰ গাড়ী নহয় ইমানখিনি ভাড়াঘৰৰ গাড়ী হয় বাছ ফক্স ৱাগন যিখন দেখিছে এইখনে আমাৰ গাড়ী হয় বাকী যিমান গাড়ী আছে যিমান মানে কিয় তিনিখনেই আছে এই এক্সট্ৰা তিনিখন এইখন ভাড়াঘৰৰ গাড়ী আৰু এইফালেও ভাড়াঘৰ হয় এইখিনি আৰু সেই পোৱালিকেইটা ভাড়াঘৰৰে পোৱালি আৰু সেইফালে তাহাঁতৰ বাথৰুম কমন বাথৰুম হয় আৰু এইটো আমাৰ ঘৰ আমি থাকোঁ গ্ৰাউণ্ড ফ্ল'ৰত ফাৰ্ষ্ট ফ্ল'ৰ আৰু ছেকেণ্ড ফ্ল'ৰ ভাড়া থাকে ভাড়া মানুহ থাকে আৰু আৰু ভাড়া সোমাবলৈ কাৰণে তেওঁলোকৰ ৰাস্তা এইফালে দি হয় এইখন দৰ্জা আৰু এইটো আমাৰ কোকো তাৰ নামটো কোকো হয় ভাইটিয়ে দিছে তাৰ নামটো কোকো চাব নেক্স জোকাৰিব আইয়া এইটো ৰাস্তা আৰু এইখন যিখন দৰ্জা আছে এইখন আমাৰ হয় আমি সেইফালৰ পৰাও সোমাব পাৰোঁ ঘৰৰ ভিতৰলৈ আৰু এটা ৰাস্তা আছে সেইটো হ'ল এইটো এখন পিছ দুৱাৰ হয় এখনে দিওঁ আমি ঘৰৰ ভিতৰত সোমাব পাৰোঁ সেইটো
আৰু সেয়াই আৰু এয়া আমাৰ ছোটাছা ঘৰৰ নজাৰা। আৰু এইখিনি মাৰ ফুলনি, এইফালে গোটেই মায়ে টাব চাব ৰুই থৈ দিছে আৰু আৰু এইখন বাৰাণ্ডা য'ত মই সদায় ভিডিঅ' বনাই থাকোঁ। আৰু এইফালৰ পৰা আমাৰ সোমাই যায় ভিতৰলৈ। এতিয়া বহিছোঁ আমি চাহ খাবলৈ, আমি গোটেইকেইটাই এতিয়া চাহ খাবলৈ বহিছোঁ আৰু পিছফালে কিটচেনত মা হেৰিজনী মায়ে চাহ বনাই আছে। তাকে সেইটো মই কেইদিনমান আগত কেক বনাইছিলোঁ, কেইটামানে বাকী আছে সেয়া আৰু বিস্কিট লগতে, তাকে খাই লওঁ চাহটো। এয়া হ'ল আমাৰ গাখীৰ চাহ আৰু এই দুকাপ হ'ল লাল চাহ। তো গাখীৰ চাহ খাই মা আৰু ভাইটি, লাল চাহ দেউতা আৰু মই। এয়া পূৰা একদম গপ মাৰি আছে চবেই, চাই টাইমত আমি চবেই একেলগে চাই খোৱা হয়। আৰু অলপ পাছতে হ'ব ডিনাৰ টাইম। টাইমটো মই দেখাই দিছোঁ আপোনালোকক, প্ৰথমে 8 বাজিবলৈ হৈছে 5 মিনিট, যিহেতু প্ৰিপেৰেশ্যন কৰিবলৈ ষ্টাৰ্ট কৰোঁগৈ আৰু কিটচেনলৈ যাওঁ। এতিয়া আহি পালোহি কিটচেনলৈ আৰু এইফালে দেখিছে কুকাৰত বইল হ'বলৈ কিবা এটা দি থৈছোঁ। আৰু সদায় আমি ৰাতি ডিনাৰত ৰুটি আৰু চব্জি খাওঁ, বাট আজি যেনেকৈ আপোনালোকৰ ডায়েটত চিট ডায়েট চলে তেনেকৈ আজি আমি অলপ চিট ডিনাৰ কৰিম। তাকে আপোনালোকে অলপ ধৈৰ্য ধৰক আৰু আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকক, তেতিয়া গম পাব মই আজি ডিনাৰত চিট ডিনাৰ কি বনালোঁ। এইখিনি মোৰ বস্তু হৈ গ'ল ৰেডি, এতিয়া আপোনালোকক দেখাই আছোঁ। আটা লৈছোঁ, মুঠি ল'লোঁ মই, এয়া চিজ আৰু আলু। এতিয়াতো আপোনালোকে গম পাই গ'ল মই কি বনাব লৈছোঁ। তো আজি এতিয়া মই বনাব লৈছোঁ চিজ আলু পৰাঠা। বলক প্ৰথমত মই বনাই লওঁ, তাৰপিছত মই আপোনালোকক দেখাই আছোঁ। প্ৰথমতে সোমোৱাইছোঁ আলু, তাৰপিছত সোমোৱাই দিছোঁ চিজ আৰু তাৰপিছত বলটো ধুনীয়াকৈ বান্ধিম। এয়া আমাৰ ৰেডি হৈ গ'ল ৰুটি, এতিয়া আমি ফ্ৰাই কৰিবলৈ বাকী আছে বাছ। এয়া বনাইছে মায়ে, এইখনো অলপ পৰাঠা নিচিনাই, বাট ইটছ আ বাৰ্গাৰ পৰাঠা বুলি ক'ব পাৰোঁ আৰু। তো সেয়া চব ফ্ৰাই কৰাৰ পিছত এনেকুৱা ধুনীয়া হৈ গৈছে, ইয়ামি ইয়ামি লাগিছে। এইখন হৈ গ'ল আমাৰ পৰাঠা ৰেডি। ডিনাৰ কৰি আজৰি হ'লোঁ, এতিয়া চব নিজৰ নিজৰ ৰুমত সোমালোঁ। মা দেউতা ভাইটি মই চব নিজৰ নিজৰ ৰুমত সোমালোঁ আৰু আপোনালোকৰ পৰাও এতিয়া বিদায় ল'ব সময় আহি গ'ল। আজি ভিডিঅ'টো তেনেহ'লে মই ইয়াতে সামৰিছোঁ। মোৰ ভিডিঅ'টো যদি ভাল পালে কমেণ্ট কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত। টিল দেন বাই বাই। ৰ'ব ৰ'ব, আৰু এটা কথা ক'ব পাহৰি গ'লোঁ, যিহেতু এতিয়া কৰোণাৰ সময় চলি আছে আৰু এতিয়াও পৰিস্থিতি ইমান ভাল হোৱা নাই, সেইটো কাৰণে ঘৰতে থাকিব, ভালছে থাকিব, ষ্টে হেলডি, ষ্টে ফিট, আৰু যদিহে প্ৰয়োজন হয় তেতিয়াহে বাহিৰলৈ যাব। আৰু যেতিয়াই যাব একদম মাস্ক পিন্ধিব নাপাহৰিব আৰু হাত চেনিটাইজ কৰিবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ বিদায় ললোঁ, বাই বাই।